আজি বিশ্ব সাইকেল দিবক প্রতিবছৰে 3 জুনৰ দিনটোত বিশ্ব সাইকেল দিবক পালন কৰা হয় প্ৰথমবাৰৰ বাবে 2018 চনত পালন কৰা হৈছিল বিশ্ব সাইকেল দিবক হৈখবৰ পৰা বৃদ্ধ অৱস্থালৈ সকলো সময়তে এখন সাইকেল সকলোৰে বাবে সহযাত্ৰী হৈ থাকে বিশেষকৈ স্বাস্থ্য সচেতনতাৰ প্ৰতি লক্ষ্য ৰাখি হেহতে কয় বৃদ্ধি পাইছে সাইকেলৰ চাহিদা মানুহৰ মাজত শাৰীৰিক কাৰ্যকলাপৰ অভাৱ আৰু ইয়াৰ স্বাস্থ্যজনিত আশংকাৰ বাবে বৃদ্ধি পাইছে বিশ্ব সাইকেল দিবকৰ গুৰুত্ব ফুলাও আৰু পৰিবেশ অনুকূল পৰিবহণৰ ক্ষেত্ৰতো সদায় একক আৰু অনন্য হৈ আছে সাইকেল প্ৰকৃতি সংৰক্ষণ প্ৰদূষণ ৰোধ আৰু স্বাস্থ্যকৰ পৰিবেশৰ প্ৰতি লক্ষ্য ৰাখি বিশ্বৰ উন্নত দেশসমূহে সাইকেলৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰু কৰাও দেখা গৈছে আজি বিশ্ব সাইকেল দিবক বিশ্বজুৰি 3 জুনৰ দিনটো পালন কৰা হয় সাইকেল দিবক হিচাপে সাইকেল দিবকৰ লগত সংগতি ৰাখি কোকৰাঝাৰত সাইকেল ৰেলী উলিওৱা হৈছে বিজ্ঞান মহাবিদ্যালয়ৰ এনএছএছ গুটৰ উদ্যোগত আৰু কোকৰাঝাৰ বাইচাইকেল ৰাইডাৰ্ছৰ সহযোগত উলিওৱা হৈছে ৰেলী সুস্বাস্থ্য আৰু এখন প্ৰদূষণমুক্ত পৃথিৱী গঢ়াৰ লক্ষ্যৰে জনসাধাৰণক সজাগ কৰাৰ বাবে এই ৰেলী উলিওৱা হৈছে উল্লেখ্য যে কোকৰাঝাৰ বিজ্ঞান মহাবিদ্যালয়ৰ প্ৰাংগণৰ পৰা আৰম্ভ হোৱা চাইকেল ৰেলীত মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ লগতে কোকৰাঝাৰ বাইচাইকেল ৰাইডাৰ্ছৰ সদস্যসকলে অংশগ্ৰহণ কৰিছে